বিধেয়ক গুচি আইন হল, কিন্তু ৰাজ্যলৈ নাহিল এজনো বিদেশী। একাংশৰ উচতনি আৰু স্বাৰ্থসিদ্ধিৰ চক্ৰান্তত পাঁচজনৰ জীৱন গল। মুখ্যমন্ত্ৰীৰ বিস্ফোৰক ঘোষণাৰ পিছতেই ক্ষোভৰ অগনি চলিছে পাঁচ মৃতকৰ পৰিয়ালত। দল সংগঠনেতো কৈছিলে লাখ লাখ বিদেশীয়ে তাৰমানে হেৰি অসমত আহিব বুলি কৈছিলে, কিন্তু যোৱাকালি মুখ্যমন্ত্ৰীয়ে দেখোন ক'লে আঠজনহে মাত্ৰ মানে হেৰি কৰিছে, এই আবেদন কৰিছে। কিন্তু এতিয়ালৈ মানে ডেথ চাৰ্টিফিকেট উলিয়াই দিয়াটোতো দূৰৰে কথা, এতিয়া মানে খাই খবৰে নলয় বহুতেও। 4 মাহ পূৰ্বে সমগ্ৰ দেশত বলবৎ হ'ল নাগৰিকত্ব সংশোধনী আইন, কিন্তু আইন হোৱাৰ পূৰ্বে নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে ৰাজ্যত হৈছিল ব্যাপক আন্দোলন। লাখ লাখ বিদেশী অসমলৈ আহিব বুলি একাংশ দল সংগঠনে প্ৰতিবাদৰ নামত তছনছ কৰিছিল সমগ্ৰ ৰাজ্য। কিন্তু সোমবাৰে সংবাদমেলত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছিল, এই পৰ্যন্ত নাগৰিকত্ব সংশোধনী আইনৰ অধীনত নাগৰিকত্ব বিচাৰি মাত্ৰ 8 জনেহে আবেদন কৰিছে। নাগৰিকত্ব বিচাৰি সাক্ষাৎকাৰ দিছে মাত্ৰ 2 জন লোকেহে। আন্দোলনৰ নামত মৃত্যু উপহাৰ দিয়াসকলৰ হিচাপ হ'ব বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছিল মুখ্যমন্ত্ৰীয়ে। 2015-ত অহাসকলে আবেদন কৰিব, 15-ত অহা পিছতখিনিক আমি খেদিম, কিন্তু 15-ত অহা এতিয়ালৈকে কিমানে আবেদন কৰিছে? 2 জনে, চ' 8 জন মানুহে এপ্লাই কৰিছে। এইটো হ'ল লেটেষ্ট ফিগাৰ অসমত কাট আবেদন কৰা মানুহৰ সংখ্যা আফটাৰ 4 মান্থছে হৈ গ'ল। কা অহাৰ পিছত 2 জনে ইণ্টাৰভিউত আহি হাজিৰ হৈছে, বাকী 6 জনে আবেদন কৰিও তেওঁলোকে আৰু আগবঢ়া নাই। মইতো ভাবি থৈছিলোঁ যে অন্ততঃ 2-3 লাখ মানুহে আবেদন কৰিব, বাকী আন্দোলনকাৰীসকলেতো 20-25-30-50 যি পাইছিল তাকে কৈছিলে। সেইকাৰণে এই 5 জন মানুহৰ মৃত্যুৰ এদিন ভাল হিচাপ এটা অসমত হ'ব। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ এনে বিস্ফোৰক ঘোষণাৰ পিছতেই ক্ষোভিত হৈ পৰিছে আন্দোলনত একাংশৰ উচতনিত প্ৰাণ আহুতি দিয়াসকলৰ পৰিয়াল। এয়া কা আন্দোলনত মৃত্যুক আঁকোৱালি লোৱা 6 গাঁৱৰ দলৈপাৰাৰ দীপাঞ্চল দাসৰ পিতৃ মাতৃ। 5 বছৰে বুকুত বান্ধি লৈ ফুৰিছে পুত্ৰক হেৰুওৱাৰ বেদনা, কাৰণ আন্দোলনৰ নামত নিজ পুত্ৰক হেৰুওৱা দীপাঞ্চলৰ পিতৃ মাতৃয়ে আজিলৈকে একোৱেই নাপালে। আন্দোলনৰ সময়ত 1000টা প্ৰতিশ্ৰুতি দিয়া দল সংগঠনৰ নেতাবোৰৰ এতিয়া দেখা সাক্ষাতেই নোপোৱা হ'ল। আনক মৃত্যু উপহাৰ দি তেওঁলোক আজি নিজৰ ধান্দাত ব্যস্ত হ'ল বুলি আক্ষেপ দীপাঞ্জলৰ পিতৃ মাতৃৰ। দল সংগঠনেতো কৈছিলে লাখ লাখ বিদেশীয়ে তাৰমানে হেৰি অসমত আহিব বুলি কৈছিলে, কিন্তু যোৱাকালি মুখ্যমন্ত্ৰীয়ে দেখোন ক'লে যে মানে মানে 8 জনহে মাত্ৰ মানে হেৰি কৰিছে, এই আবেদন কৰিছে। মানে ক'ত হেৰি হ'ল, কাখন বলবৎ হ'লে তাৰমানে যিমানখিনি আহিব বুলি কৈছিলে সেইখিনিতো অহা নাই, এতিয়া 8 জনেহে মানে আবেদন কৰিছে। আমি এতিয়া আজি 5 বছৰে হ'ল, এই 5 বছৰতো আমি সিয়াৰ আজি গেলি মই আমি ডেথ চাৰ্টিফিকেটখনকে ওলাব নোৱাৰিলোঁ। আৰু সকলো দল সংগঠনে কৈছিলে যে আমি আপোনালোকে একো চিন্তা কৰিব নালাগে, আমি ডেথ চাৰ্টিফিকেটখন আমি যি কৰিব লাগে আমি কৰি দিম, আপোনালোকে একো কৰিব নালাগে। কিন্তু এতিয়ালৈ মানে ডেথ চাৰ্টিফিকেট উলিয়াই দিয়াটোতো দূৰৰে কথা, এতিয়া মানে খাই খবৰে নলয় বহুতেও। 5 বছৰে ন্যায় নোপোৱাৰ আবেগত দিগবিদিক হেৰুৱাই থকা পুত্ৰহাৰা পিতৃয়েও ক'লে কা আন্দোলনে কিদৰে বিপথে পৰিচালিত কৰিছিল ৰাজ্যবাসীক। দীপাঞ্জল দাসৰ পিতৃ মাতৃৰ হাতত আজিকো পুতি নপৰিল পুত্ৰৰ মৃত্যুৰ প্ৰমাণ পত্ৰখনো। আন্দোলনৰ সময়ত কিন্তু বহুতেই বহু কথা দিছিল, পিছে সেয়া এওঁলোকৰ বাবে একো একোটা সাঁথৰ। বহুত দল সংগঠন আহিছে, অমুক দিম তমুক দিম কৈছে, এতিয়াতো এতিয়া আমি একোৱেই নাপালোঁ। সেইসকল মানুহেই এতিয়া মানে কাম বেলেগ কাম কৰি আছে। আমিতো তেওঁলোকক কৈছোঁ যে আমাক চাৰ্টিফিকেটখন উলিয়াই দিয়ক, তেওঁলোকে কৈছিলে যে আমি আছোঁ, এতিয়াও চাৰ্টিফিকেট আমি নাপালোঁৱে। তেওঁলোকেতো কৈছিলে আমি ক্ষতিপূৰণ দিম উলিয়াই ফেলে, কিন্তু আমি এতিয়া নাপালি আমি কি কৰিম? এতিয়া মানে সময়ত আহে, মানে সময়ত আহিব, তেওঁলোকে সময়ত কথাখিনি কৈ যাব। যোনে আহে আন্দোলনকাৰী সকলেইতো আহিছিল, সকলোৱে কৈছিল যে আপোনালোকে একো টেনশ্যন ল'ব নালাগে। আৰু মই সেই সময়তে মই ডেথ চাৰ্টিফিকেট ওলাম বুলিছিলোঁ। সেই সময়তে যদি আমি ডেথ চাৰ্টিফিকেট ওলালোঁ হয় তথাপিও আমি ওলাব পাৰিলোঁ হয় কিজানি, সেইখিনিও নাপালোঁ, সেয়া ন্যায় নাপালোঁ। কাৰণ সেইগিলা টেনশ্যন লওঁতে লওঁতে এতিয়া মই নিজৰ মাথাই দি মই একো একো মানে ঢুকিও নাপাওঁছোঁ, বা আজিকালি অকণমান কথা বতৰা মই সিমান হেৰি কৰিব নোৱাৰিছোঁ। কা আন্দোলনেই প্ৰাণ লৈছিল চিপাঝাৰৰ ট্ৰাক চালক আজিজুল হকৰ।
আন্দোলনকাৰীয়ে দলিয়াই দিয়া পেট্ৰল বোমা গাত লাগি অগ্নিদগ্ধ হৈ মৃত্যুক সাৱটি লোৱা আজিজুলৰ পৰিয়াল আৰু পত্নীয়েও হুমুনিয়াহ কাঢ়িছে। কাৰণ তেওঁলোকে আজিলৈকে নাপালে ন্যায়, নেদেখিলে লাখ লাখ বিদেশী। কাৰ আন্দোলনত তেওঁ ঢুকাই গাড়ী চলাই গৈ আছিল, গৈ থাকোঁতে দুৰ্বৃত্তই পেট্ৰল বোমা মাৰি দিলে, মাৰি দিয়াৰ পিছত জ্বলাই জ্বলি গ'ল। নাই নাই, কোনো অহা নাই। নহাৰ পিছত আৰু এতিয়াকালি একো নাই আৰু খা খবৰ। ইমানৰ পাছতো তেতিয়াৰ আন্দোলনৰ গুৰি ধৰোঁতা তথা বৰ্তমানৰ AJPৰ সভাপতি, এইবাৰৰ ডিব্ৰুগড় লোকসভা সমষ্টিৰ বিৰোধী ঐক্যৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈৰ মন্তব্য শুনক। নাগৰিকত্ব সংশোধনী আইনে বোলে মুকলি কৰিছে অবৈধ বিদেশীয়ে অসমত নাগৰিকত্ব পোৱাৰ সুস্পষ্ট বাট। কিমানগৰাকীয়ে আবেদন কৰিছে সেইটোৱে আচলতে এই দুই এটা দিনত সেইটোৱে একো প্ৰমাণ নকৰে যে অবৈধ বিদেশী অসমত 1971-2014 অহা নাই বা থকা নাই। গতিকে এই কথাটোৰ কোনো যুক্তিযুক্ততা থাকিব নোৱাৰে। ইয়াৰ কাৰ যোগেদি অবৈধ বিদেশীয়ে অসমত নাগৰিকত্ব পোৱাৰ যিটো বাট, এইটো মুকলি কৰিলে আৰু এইটো অসমৰ সমাজ জীৱনৰ প্ৰতি প্ৰচণ্ড অন্যায়। আন্দোলনৰ নামত 5 যুৱকে প্ৰাণ দিলে, কাৰণ অসমৰ আকাশে বতাহে তেতিয়া বিয়পাই দিয়া হৈছিল লাখে লাখে বিদেশী আহিব বুলি। পিছে এতিয়াৰ আছুৰ সভাপতিয়ে কৈছে তেওঁলোকে বোলে সংখ্যাৰ কথা কোৱাই নাছিল। আছুৱে সংখ্যাৰ কথা কেতিয়াও কোৱা নাছিলোঁ, প্ৰথম কথা। দ্বিতীয় কথাটো হৈছে 8 আবেদন কৰিছে আৰু 2 সাক্ষাৎকাৰত বহিছে বুলি মুখ্যমন্ত্ৰীয়ে কৈছে। তেখেতৰ কথাটোৰ পৰা এই কথাটো স্পষ্ট হৈ গৈছে যে কাখন অসমৰ কাৰণে অনৰ্থক, তেতিয়াহ'লে অদৰকাৰী। গতিকে 5 লোকে শ্বহীদ বৰণ কৰিছে, সেই 5 লোকৰ আত্মাক সদগতি কামনা কৰি সেই 5 শ্বহীদক সন্মান জনাই মুখ্যমন্ত্ৰীগৰাকীয়ে গৃহমন্ত্ৰীক আশ্বস্ত কৰিব লাগে যে কাখন অদৰকাৰী, অপ্ৰাসংগিক, অলাগতীয়া লাইন, গতিকে অসমৰ পৰা উঠাই দিব লাগে বুলি ক'লেই হ'ল। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা আৰু কা আন্দোলনত প্ৰাণ আহুতি দিয়াসকলৰ পৰিয়ালে স্পষ্ট কৰি দিছে একাংশ দল সংগঠনে নিজৰ স্বাৰ্থ সিদ্ধিৰ বাবেই আৰম্ভ কৰিছিল কা আন্দোলন, যাৰ বাবে প্ৰাণ হেৰুৱাবলগীয়া হ'ল 5 নিৰীহয়। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।